हेलो एवरीवन मैं रफिक आलम आपलोक चाई मोर चैनल रफिक सार्स लेक्चार। तो आज आम शिकिम अनुशीलनी 4.2 4 नम्बर प्रश्नटोर समाधान। तो 4 नम्बर प्रश्नत आमाक दिया आछे दुटा क्रमिक जोगात्मक संख्या उलिवा जार बर्गर जोगफल 365। तो आमी एनेकुवा दुटा क्रमिक संख्या उलाब लागिब आरो संख्या दुटा आमार जोगात्मक माने धनात्मक होब लागिब। तो धनात्मक संख्या दुटा उलियाब लागिब जाते इहतक वर्ग करि जोग करिले आमार जोगफलटो कि हबो 365 ओलाब। तो आमी प्रथमते जोगात्मक संख्या दुटा धरि लब लागिब जे क्रमिक जोगात्मक संख्या दुटा कि हबो हेखिनि धरि लइहे तार वर्ग करि जोगफल लले 365 ओलाब। हेनेকৈ प्रश्न मते आमी लिखि जाम। तो प्रथम स्टेपत आमी धरि लम जे धरा हल संख्या दुटा क्रमे। एते क्रमिक जोगात्मक संख्या दुटा तेने हले कि धरिम धरुते आमी कि करिम सदाय एटा जदि आमी x धरु आनटो हबो आमार x + 1 एनेकुवाके दुटा क्रमिक जोगात्मक संख्या आमी धरि लब लागिब। ते क्रमे एटा धरिम आमी x आरो आनटो हबो आमार x + 1। तारमाने जिकोनो संख्याटार लगत जदि आमी 1 जोग करू जोगात्मक संख्याटार लगत तेतिया हले आमी यार पिछर जितु क्रमिक जोगात्मक संख्या हेतु आमी पाइ जाम। माने केनेकुवा धৰণৰ जदि आमी एटा क्रमिक जोगात्मक संख्या 10 धरू तेतिया हे 10 लगत जदि आमी 1 जोग करू तेतिया 11 हबो हने নাই। এনেকুৱাকে আমি যিকোনো সংখ্যা এটাৰ লগত 1 যোগ কৰিলে তাৰ পিছৰ সংখ্যাটো পোৱা যায় নেক্সট সংখ্যাটো পোৱা যায়। সেই কাৰণে আমি এটা সংখ্যা x ধৰাৰ লগে লগে আনটো সংখ্যা আমি x + 1 ধৰি ল'ব লাগিব। তো এতিয়া সংখ্যা দুটা আমি ধৰি লোৱা কাম শেষ হ'ল। এতিয়া আমি কৰিম কি প্ৰশ্নমতে কি দিয়া আছে সেইমতে আমি এটা সমীকৰণ বনাই ল'ব লাগিব। তো প্ৰশ্নমতে আমাক দিয়া আছে যে ক্ৰমিক সংখ্যা দুটাৰ বৰ্গ কৰিলে কিমান হয় 365 হয়। তো বৰ্গ মানে স্কয়াৰ কৰিব লাগিব। গতিকে আমি x ক যদি বৰ্গ কৰো মানে সংখ্যাটোৰ বৰ্গ গতিকে x স্কয়াৰ আৰু এই সংখ্যাটোৰ বৰ্গ ল'ব লাগিব তাৰ যোগফল কৈছে। গতিকে আমি যোগ দি x + 1 হোল স্কয়াৰ তাৰ মানে এই সংখ্যাটোৰ বৰ্গ আৰু দ্বিতীয় যেটো সংখ্যা সেই সংখ্যাটোৰ বৰ্গ লৈ এই দুটা যোগ কৰিলে আমাৰ কি হয় 365 হয় বুলি আমাক প্ৰশ্নটো দিয়া আছে। গতিকে 365 এনেকুৱাকে লিখি ল'ব লাগিব। তো এতিয়া আমি x স্কয়াৰ প্লাস এটো কি সূত্ৰত পৰিছে x + 1 হোল স্কয়াৰ। গতিকে a + b হোল স্কয়াৰ আঠত পৰিছে। এই কাৰণে আমি সূত্ৰমতে x স্কয়াৰ মানে a স্কয়াৰ আৰু প্লাসৰ 2ab। গতিকে সূত্ৰমতে 2a মানে হল x b মানে হল 1 আৰু প্লাসৰ b স্কয়াৰ মানে 1 স্কয়াৰ ইকুৱেল টু হ'ব 365। তো এইখিনি নিশ্চয় বুজি পালা। এতিয়া x স্কয়াৰ আছে দুটা গতিকে 2x স্কয়াৰ পাই যাম আৰু আছে ইয়াতে আমাৰ x কিমান তাৰ 2x * 1 গতিকে 2x হ'ব আৰু ইয়াতে আছে 1 স্কয়াৰ মানে 1 আৰু 365 ইফালে লৈ আহিলে 365 মাইনাসৰ হ'ব ইকুৱেল টু 0। তো আমি কি কৰিম এতিয়া 2x স্কয়াৰ + 2x এইখিনি লৈকে ঠিকই থাকিব। ইয়াতে 1 - 365 আছে গতিকে আমি হিসাব কৰিলে কিমান পাম মাইনাসৰ 364 মানে মাইনাসৰ সংখ্যাটো ডাঙৰ আছে গতিকে आंसरটো আমি মাইনাসৰে পাম আৰু 1 টো আমাৰ সৰু এটা প্লাস এটা মাইনাস থাকিলে ডাঙৰ সংখ্যাটোৰ পৰা সৰু সংখ্যাটো বিয়োগ কৰি দিব লাগে আৰু ডাঙৰ সংখ্যাটো যদি মাইনাসৰ হয় তেতিয়া আমি মাইনাসৰ দিম প্লাসৰ হলে প্লাসৰ দিম ইকুৱেল টু হ'ব 0। তো এতিয়া আমাৰ সোয়া ইয়াতো আমাৰ যেহেতু 2x স্কয়াৰ আছে ইয়াতো 2x আছে ইয়াতো আমাৰ 2 ৰে হৰণ যোৱা এটা সংখ্যা আছে মানে যুগ্ম সংখ্যা আছে। সেই কাৰণে আমি দুয়োফালে কি কৰিম সমীকৰণটোৰ 2 ৰে হৰণ কৰি দিম। গতিকে 2 ৰে হৰণ কৰিলে এই দুইটো কেনসেল হৈ যাব থাকিব আমাৰ x স্কয়াৰ আৰু ইয়াতে 2 ৰে হৰণ কৰাৰ লগে লগে এই দুইটো কেনসেল হৈ থাকিব আমাৰ x আৰু ইয়াতে 2 ৰে দিলে 3 ৰ মাজত যাব 1 বাৰ বাকি থাকিল 1 16 ৰ মাজত যাব 8 বাৰ 4 ৰ মাজত যাব 2 বাৰ ইকুৱেল টু 0। তো এনেকুৱাকে আমি প্ৰথমতে দ্বিঘাত সমীকৰণটো হজাই লম। এতিয়া আমি দ্বিঘাত সমীকৰণটো সমাধান কৰিব লাগিব। সমাধান কৰোতে আমাৰ উৎপাদীকৰণ পদ্ধতি এটা শিকিছিলো আমি। গতিকে সেই উৎপাদীকৰণ পদ্ধতি মতে এইখিনি বস্তু আমি সমাধান কৰিম মানে x ৰ মান উলিয়াম বা মূল উলিয়াম। তো মূল উলিয়াওতে আমি কি কৰিম প্ৰথমে প্ৰথম পদ আৰু শেষৰ পদটো যদি আমি পূৰণ কৰো তেতিয়া পাম আমি মাইনাসৰ 182 গতিকে 182 x স্কয়াৰ হ'ব পূৰণ কৰিলে এই 182 ৰ কি বাহিৰ কৰিম আমি উৎপাদক নিৰ্ণয় কৰিব লাগিব। তো 182 ৰ যদি উৎপাদক নিৰ্ণয় কৰো আমি 2 ৰে যাব 2 ৰে গলে আমাৰ হয় 9 আৰু 1 আৰু যদি 3 ৰে যায় 3 ৰে গলে 3 ৰে না যায় 7 ৰে যাব 7 ৰে গলে 7 9 ৰ মাজত হ'ব 1 বাৰ বাকি থাকিল 2 21 ৰ মাজত 13 বাৰ। তো এতিয়া লাগে আমাৰ কি যেহেতু মধ্যপদ বিভাজন কৰিব লাগে উৎপাদক পদ্ধতি মতে সমাধান কৰোতে
তো আমি মাজত যেহেতু x আছে মানে 1 লাগে এটা x থকা সংখ্যা উলিয়াব লাগে আমি এইটো বিভাজন কৰি এই সংখ্যা দুটা বিভাজন কৰিব লাগিব তো তিনিটা সংখ্যা আছে তাৰে মাজত যিকোনো দুটা দুটা লৈ বা এটা এটা লৈ হলেও আমি কি কৰিব লাগিব ইয়াতে এই বস্তুটো মিলাব লাগিব যদি এইখিনি প্ৰসেস মই গোটেইখিনি বস্তু আগৰ ভিডিঅ'ত কোৱা হৈছে গতিকে তোমালোকে যদি চোৱা নাই চাই ল'বা ভিডিঅ'বিলাক মই ডেসক্ৰিপচন বক্সত লিংকটো দি দিম এইখিনি চাই ল'বা এতিয়া চাম আমি 7 2 গুণে কিমান হয় 14 আৰু বাকি থাকিল ইয়াতে 13 গতিকে 14 আৰু 13 যদি আমি পূৰণ কৰো নিশ্চয় আমি 182 পাম মানে এইটোৰ মানৰ সমান পাম এতিয়া আকৌ যদি আমি ইয়াতে প্লাসৰ x লাগে গতিকে আমি কি কৰিম 14 - 13 কৰিলে কি হ'ব 1 পাৱাৰ এটা আমাৰ হিসাব আছে ইয়াতে হয়নে নাই 1 পাব পাৰো গতিকে 14 - 13 কৰিলে 1 পাম এই কাৰণে আমি কি কৰিম 14x - 13x কৰিম তেতিয়া আমি x পাম গতিকে এই x ক কি কৰিম আমি 14x - 13x এনেকুৱাকে বিভাজন কৰি লম মানে x² + 14x - 13x - 182 = 0 এনেকুৱাকে আমি প্ৰথমতে এনেকুৱা ভাঙি ল'ব লাগিব মধ্যপটটো বা মধ্যপটটো বিভাজন কৰি লম এনেকুৱা দৰত তো এতিয়া আমাৰ এই দুটা সংখ্যাৰ পৰা কমন যাব x থাকিব আমাৰ x + 14 আৰু ইয়াতে মাইনাসৰ 13 কমন ল'লেও হ'ব x + 14 = 0 এতিয়া আমাৰ x + 14 x + 14 দুই ঠাইতে থকা কাৰণে x + 14 কমন ললো ইয়াতে থাকিব আমাৰ x তাতে থাকিব মাইনাসৰ 13 = 0 তো নিশ্চয় এইখিনি বস্তু বুজি পালা এতিয়া যিকোনো দুটা সংখ্যাৰ পূৰণফল কি হৈছে আমাৰ শূন্য ওলাইছে এতিয়া তেনেহলে ইয়াৰে যিকোনো এটা শূন্য হ'ব লাগিব তো আমি লিখিব লাগিব এতেকে x + 14 = 0 বা x - 13 = 0 তো এইখিনি হিসাব কৰিলে হ'ব x = -14 আৰু এইখিনিৰ পৰা পাম আমি x = 13 এতেকে আমি কি বাহিৰ কৰিম সংখ্যা দুটা যেহেতু আমাৰ ক্ৰমিক যোগাত্মক সংখ্যাৰ কথা কৈছে হয়নে নাই গতিকে ক্ৰমিক যোগাত্মক সংখ্যা হলে তো আমাৰ মাইনাসৰ সংখ্যা হ'ব নোৱাৰে ইয়াতে তো আমাৰ x ৰ মান -14 ওলাইছে সেই কাৰণে আমি লিখিম কি ই অসম্ভৱ তাৰ মানে এইটো হ'ব নোৱাৰে আমাৰ যেহেতু প্ৰশ্ন মতে যোগাত্মক সংখ্যা দিছে গতিকে এইটো হ'ব নোৱাৰিব যাৰ কাৰণে আমি কি কৰিম এই x = 13 যত পালো আমি সেইখিনি বস্তু কনসিডাৰ কৰিম যে x = 13 হ'ব লাগিব আসলতে গতিকে x = 13 হলে আমাৰ সংখ্যা দুটা কি হ'ব ক্ৰমে এতেকে সংখ্যা দুটা হ'ব ক্ৰমে তো কি সংখ্যা হ'ব তেনেহলে x ৰ মান যদি 13 হয় আমি প্ৰথমতে ধৰি লৈছিলো সংখ্যাটো x হয়নে নাই এই কাৰণে এটা কি হ'ব আমাৰ 13 হ'ব আৰু এটা ধৰি লৈছিলো x + 1 তাৰমানে এটা x আছিল আৰু এটা x + 1 আছিল গতিকে x ৰ মান যদি 13 হয় তেতিয়া 13 ৰ লগত x যোগ কৰিলে কি হ'ব 14 হ'ব গতিকে ইয়াৰ পিছৰটো আমি 14 পাম হেনেকুৱাকে গতিকে এটা 13 হলে আনটো 14 হ'ব গতিকে এই দুটা সংখ্যাৰ যদি আমি বৰ্গ লৈ যোগ কৰো তেতিয়া হলে কি হ'ব আমাৰ 365 পাম গতিকে এইটোৱে হ'ব আমাৰ এনসার তো নিশ্চয় প্ৰশ্নটো তোমালোকে বুজি পালা গোটেইখিনি বস্তু কেনেকৈ সমাধান কৰিব লাগে যদি মোৰ ভিডিঅ'টো তোমালোকৰ ভাল লাগিছে তেতিয়াহলে মোৰ ভিডিঅ'টোত লাইক কৰিবা কমেন্ট কৰিবা লগতে বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিবা আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিবা থ্যাংক ইউ